নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। আজি এটা নতুন ভিডিঅ'। তো আজি মই আপোনালোকৰ সন্মুখত যিখিনি মোৰ ছাগলী চেলৰ কাৰণে আছে, ধৰক যিখিনি চিৰহিত আছে, তো সেইখিনি ছাগলী আপোনালোকৰ গোটেইখিনি আপোনাৰ দেখাব বিচাৰিম আৰু কেনেকুৱা কোৱালিটিত আছে, কেনেকুৱা এতিয়া বৰ্তমান কি পৰিস্থিতিত আছে, ব্ৰিডিং লাইকত আছেনে নাই, সেইটো গোটেইখিনি ক'ম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু যদি চেনেলটো ভাল লাগে, ভিডিঅ'টো চাই ভাল লাগে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাকী এজনী ছাগলী চাওক, এই ধৰক আপোনাৰ দাঁত হোৱা নাই, কিন্তু গাভিনী হ'ব হৈছে আৰু। তাৰপিছত এইটো এটা আছে লগতে, ভাল একদম হেল্ডি মেল, তাৰ আপোনাৰ বয়স সেই 10-11 মাহ এনেকুৱা হৈছে। আপুনি চাওক, কোৱালিটি চাওক। মোৰ ঠাইত অকণমান খানাত কষ্ট পায়, কি হয় কি ধৰক ছাগলী বেছি থাকে, সেইকাৰণে ধৰক অলপমান হয়তো ক্ষীণ হৈ থাকিব পাৰে। আপোনালোকে চাওক, দাঁত হোৱা নাই, হওঁ দাঁত আৰু ধৰক 1 বছৰীয়ামান মেলাও, আৰু খুবেই ধুনীয়া কোৱালিটি, মানে একদম তাৰ এই লোমবিলাকত ইমান ধুনীয়া, মানে এনেকুৱা ছাগলীবিলাকত খুব ধুনীয়া, বডি ৱেটটো খুব ভাল হয়, এনেকুৱা যাৰ মানে এনেকুৱা লোম চোমবিলাকত বেছিকৈ থাকে। তাৰপিছত এইফালে আছে এইটো এটা 10 মাহীয়া মেল, তাৰো ধুনীয়া চাইজ, ডিঙিৰ চাইজ চাই আপোনালোকে গম পাব এটা ভাল বুলি। তাৰপিছত এইটো এটা আছে 10 মাহৰ মেল, এইটো এটা 10 মাহৰ মেল আছে। তো সিফালে সেইটো এটা আছে 12 মাহৰ মেল, সেইটো খাই আছে, সেইটো 12 মাহৰ মেল আছে। লগতে এজনী ফিমেল আছে, সেইজনী এজনী ফিমেল আছে, আৰু এইটো এটা 8 মাহৰ মেল আছে। তো অলপমান ইয়াত আহি খানাত কষ্ট পায়, অলপমান সিহঁতৰ বডিবিলাকত হেৰি হয়, আৰু ৱেডাৰ মেচিং কৰোঁতে টাইম লাগে। ৱেডাৰ মেচিং হ'ল বাৰু সিহঁতৰ চবৰে। তাৰপিছত সেইফালে এটা আছে, এইটো আপোনাৰ অকণমান সৰু হয়, 5-6 মাহমান বয়স হৈছে ইয়াৰ, 4.5 মাহ সেনেকুৱা হৈছে। এইটো এটা তাৰ ভিতৰত সোমাই আছে, সেইটো এজনী মাইকী আছে। এইটো এটা মেল আছে। আচলতে ইহঁতে খানা চানা খালে, চবেই খানা চানা খাই এতিয়া টোপনি মাৰিছে চবেই, খানা চানা খালে। আমাৰ ইয়াত ৱেডাৰটো অকণ ভাল নহয়, আজি বৰষুণ হওঁ হৈ আছে। অলৰেডি ৰাতিপুৱাৰ পৰা হৈ গ'ল, ই শুয়ে আছে, উঠাই দিছোঁ। উঠেই গা ধৰ। এইটো চাওক, টোপনি মাৰি আছে, সিও 12 মাহ সেনেকুৱা হৈছে। তাৰ লগতে এইটো এটা 10 মাহৰ মেল আছে, সেইটো এটা আছে, এইটো এটা আছে, সেইটো আছে। যা চবখিনি খানা খাই পেট ভৰিলে যেতিয়া মানে চব শুই আছে। তাৰপিছত এইটো এটা বিটেলৰ মেল আছে, এইটো বিটেলৰ মেল আছে, আমাৰ ইয়াতে জন্ম হোৱা, আমাৰ এই খুৰী এজনী ঘৰত জন্ম হৈছিলে, তো ইয়াক চেল কৰিবৰ কাৰণে দি থৈছে। তাৰপিছত আৰু এটা আপোনাৰ মেল আছে, চাওক, এইটো ৰিজেক্টেড মেল। এইটো মই কাকো নেবেচোঁ, কাৰণ এইটো ৰিজেক্ট মাল হয়। এইটো এনেকৈ খাচি কৰি পেলাই পিছত উলিয়াব পাৰিলে উলিয়াম, কাৰণ ই ৰিজেক্ট মাল হয়। ইয়াক দিলে কোনোবা যদি ফাৰ্মাৰী লৈ যায়, এইটো দি কোনো মানে প্ৰফিট নহ'ব। এইটো কোনো ছাগলী মানে ফাৰ্মখন, এই ছাগলীটো কেতিয়াও উন্নতি হ'ব নোৱাৰে, কাৰণ ই মানে ব্ৰিডিঙৰ যোগ্যই নহয়, ব্ৰিডিঙৰ মেলো নহয়। তাৰপিছত এজনী মাইকী আছে, এইটো এটা মেল আছে। তাৰপিছত এইটো এটা ব্লেক মেল আছে, এইটো বিক্ৰী হৈ আছে গুৱাহাটীত, বিক্ৰী হৈ আছে। তাৰপিছত এজনী মাইকী আছে, এজনী পাখৰি, এজনী চাওক, বহুত ধুনীয়া কালাৰৰ এজনী মাইকী আছে। সেইফালে এজনী কোলা মাইকী আছে, খুব ধুনীয়া তাইও। ওলা সেইজনী। তাৰপিছত এইটো এটা মেল আছে, ভাল মেল, ধুনীয়া মেল। তাৰপিছত এইটো এটা ভাল মেল আছে। চব মানে এইটো মোৰ মতেতো চবেই ভালেই বাৰু। এইটো এটা মেল আছে, ডিঙিত ৰছী বান্ধি থোৱা। ইয়াক ৰাতি নাবান্ধো, বাহিৰত উলিয়াই থৈ দিম। বহুত গুণ্ডা, একদম বহুত হাল্লা গোল্লা কৰি থাকে। তাৰপিছত বিটেলটো এইটো, কোনোবাই যদি বিটেল লওঁ বুলি ভাবে, বিটেল এটা আছে। 8 মাহ মানৰ হয় বয়স, 8 মাহমান হৈছে, আৰু অকলশৰে খাব পাৰে। খুবেই ধুনীয়া ডাঙৰ হৈছে, খুৰীহঁতৰ ঘৰত খুব ধুনীয়া ডাঙৰ হৈছে। তাৰপিছত তাৰ বিটেলটো সিপিনে সেই ৰিজেক্টেডটো আছে, ৰিজেক্ট মাল হয়, মানে ই ফাৰ্মিঙৰ লায়কৰ নহয়, মানে ই কাটিঙৰ মাল হয়। তো সিহঁতে বেইমানি কৰি এনেকৈ সোমোৱাই দিয়ে কেতিয়াবা। তো এজনী ফিমেল দেখালোঁ অলৰেডি, চিৰহিত প্ৰেগনেণ্ট হওঁ ধৰক। তো এনেকৈ ক'বলৈ এইখিনি ছাগলী আছে বৰ্তমান চেলৰ কাৰণে। এইটো এটা চাওক এইখিনিত, তো এইখিনি ছাগলী আছে চেলৰ কাৰণে। তাত 2টামান চেল হৈ আছে, বাকীখিনি চেল নাই হোৱা। আপোনালোকে যদি কোনোবাই চিৰহিত কৰোঁ বুলি ভাবে, তো আপোনালোকে কণ্টেক্ট কৰিব পাৰে। আৰু মই ছাগলী সৰু পোৱালি নানোৱে, মানে সৰু পোৱালি আচলতে এইটো আচলতে সৰুহে হ'ল। আচলতে ইয়াক আনিব নালাগিছিলে। আহিলে অলপমান চৰ্দি জ্বৰ কাহ চাহ হয়। এতিয়া অলপমান খালি সুস্থ হৈছে। ওলা, কাহি আছেহি, ওলা।
এই ওলা তো সৰু পোৱালি নানোৱে মই ডাঙৰে আনো প্ৰায় 10 মাহ 12 মাহ সেনেকুৱাই আনিব বিচাৰোঁ আৰু বডি ৱেট ঠিক ঠাক থাকাই আনিব বিচাৰোঁ তো সেনেকুৱা হিচাপত আছে ছাগলী আপোনালোকে চাব যদি কোনোবাই লওঁ বুলি ভাবে কণ্টেক্ট কৰিব তো আজি ভিডিঅ'টো ইমানখিনিয়ে কেনেকুৱা কি লাগিলে যদি ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো ক্লিক কৰিব বাকী এতিয়া সিহঁতক চব দানা চানা মানে কি কয় পাত চাত খুৱাই গৈ ক্লিয়াৰ এতিয়া খালি বৰখিনি খুৱাব আছে বৰখিনি সিফালে আছে আপোনালোকে সেই সিফালে সেইখন ফাৰ্ম দেখিছে তাত লাগিম যায় এতিয়া বাকী ইমানেই আজি ভিডিঅ'টো যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ধন্যবাদ অল দ্য বেষ্ট